ইলেভেন ডে উপলক্ষে আমার মানাহ অভয়ারণ্যৰ বাঁহবাৰী ৰেঞ্জৰ অন্তৰ্গত মহল কেম্পত আমি উদযাপন কৰিবলৈ লৈছোঁ। ইয়াৰ প্ৰথম কাৰ্যসূচী হিচাপে হাতী স্বাস্থ্য পৰীক্ষা, হাতী মাউতবিলাকক স্বাস্থ্য পৰীক্ষা, আমাৰ ডক্টৰসকল আহি পাব। তাৰপিছত অলপ পূজা পাতল আছে, হাতীৰ খাদ্য দিয়া। বিশেষকৈ আমাৰ মেন এলিভেন কনফ্লিক্ট এই সম্পৰ্কে সজাগতা আমি EDCসকলক মাতিছোঁ, তেওঁলোকক সজাগতা কৰাৰ লক্ষ্যৰে আমি এই এলিফেন ডে ইয়াতে পালন কৰিবলৈ লৈছোঁ। মানাহত ক'ত ক'ত? মানাহত পানবাৰী, ভূঞাপাৰা, বাঁহবাৰী আমি পালন কৰিছোঁ।